subscribe karo para sa channel di আৰু notification কাৰণে bell icon-টো press কৰক এটা নতুন মাইক ললো মানে ভাবি ভিডিওটো বেটা মই নতুন মাইক এটা ললো মাইকডাল আনবক্সিং কৰিলো আনবক্সিং কৰাৰ পিছত মই মাইকডাল দুদিন মান হ'ল ইউজ কৰিছো মাইকডাল বহুত ভালে হয় লগৰ আগত মানে মই মাইকটো কিনিলো এটা আনবক্সিং আৰু এক্সৰ ৰিভিউ মানে দিম বুলি ভাবিছো মাইকটো কেনেকা হয় কেনেকা ভাল নে বেয়া সেইটো বিষয়ে মই এটা ভিডিও বনাইছো যদি আপোনালোকে ভাল লাগে মাইকটো কিনিব পাৰিব আৰু ডিসক্ৰিপশনৰ লিংক দিয়া আছে লিংকৰ পৰা গৈ পেলাই আপুনি আমাজনৰ পৰা মাইকটো বাই কৰিব পাৰে তেনেহলে বলক আমি মাইকটো ৰিভিউ চাওঁ আনবক্সিংৰ মানে কুৰিয়াৰ বয় যেতিয়া মোক মাইকটো দিব আহিলে তেতিয়া অলৰেডি মই মাইকটো আনবক্সিং কৰি ললো জাস্ট আপোনালোকক দেখাবৰ কাৰণে এটা ডেমো দেখাইছো মাইকটো আনবক্সিংৰ মানে কি আপোনালোকে চাওক যদি ভাল লাগে আপোনালোকে বাই কৰি লওক মাইকটো বহুত মোৰ কাৰণে বহুত ভাল কোৱালিটিৰ মাইক হয় ভাল লাগিছে মাইকটো ইউজ কৰিছো মই 2 দিন 3 দিন হ'ল ভাল পারফরমেন্স দিছে এতিয়া পাছত কি হৈ গম নাপাওঁ তারপর বক্সটো খোলাৰ লগে লগে এটা পেকেটিং পাব মাইকৰ তাৰ তলত কিছুমান কাৰ্টুন দিব আছে কাৰ্টুন দৰে কাগজ কিন্তু মোৰ মতে সেফটি কাৰণে দিব আছে যাতে ৰাস্তাত আহোঁতে বেয়া নহয় না ভাঙে সেই কাৰণে দি পঠাইছে মাইকটো বক্সটো খুলো বলক বক্সটো খোলাৰ পাছত আপোনালোকে এটা ধুনীয়া বেগ দেখাব বেগ মনো লিখি থকা আছে বেগটো এইটো কোৱালিটি বহুত ভাল হয় তাৰ ভিতৰত কি আছে দুখন ইউজাৰ গাইড আছে ইউজাৰ মেনুৱেল উল্টা আছে হেপি ওয়াও মজা তাৰপিছত তাত কেনেকৈ ইউজ কৰিব লাগে তাৰ বিষয়ে কিছুমান দিছে বক্সৰ ভিতৰত একো নাই এতিয়া পলুচন বেগৰ ভিতৰত থাকিব মাইক থাকিব এডাল মাইকডাল ভিতৰত কিবা আছে চাগে পেন্সিল তো ডিএসএলআর লগাবৰ কাৰণে হলে তো পিন আছে পিন লগাই কিনে লগাব পাৰিম তাৰপিছত ক্লিপ নেকি আচ্ছা হয় এইটো ক্লিপ হয় মানে কি শাৰ্টত বা কৰবাত লগাই কিনে আপুনি মাইকটো লগাবৰ কাৰণে তো ধুনীয়াকৈ ক্লিপ দিয়া আছে মোক কিন্তু বেগৰ কোৱালিটিটো ভাল লাগিছে ধুনীয়া কোম্পানীৰ হয় বেগটো মনো বুলি লিখা আছে ব্ৰেণ্ডিং বা মজা ভাল ভাল বস্তু ভৰাই নিব পাৰিব যদি মাইকটো ভাল লাগিল তেনেহলে ডিসক্ৰিপশনৰ লিংক দিয়া থাকিব আপোনালোকে তাৰ পৰা গৈ ডাউনলোড কৰিব পাৰে যদি আপুনি এটা ইউটিউবাৰ হয় আপোনালোকৰ নিশ্চয় এটা মাইকৰ প্ৰয়োজন হয় ডিসক্ৰিপশনত মোৰ লিংক দিয়া আছে বহুত কম দামত এইটো ভাল মাত্ৰ 500 টকা মান পৰিছে মোৰ 500 টকাৰ ভিতৰত মাইকটো বহুত ভাল পাৰফৰমেন্স দি আছে এতিয়ালৈকে বৰ্তমান ফিউচাৰত কি হয় গৈ এইটো গম নাপাওঁ যদি আপুনিও এনেকা এটা মাইক বিচাৰি আছে কিনিবৰ কাৰণে কম খৰচত তেনেহলে এইটো মাইক ভাল হ'ব বহুত ভাল হয় মনো কোম্পানীৰ হয় মই আমাজনৰ পৰা অৰ্ডাৰ কৰিছিলো ভাল আছে কোৱালিটি মই এটা পাৰফৰমেন্স ভালে পাইছো বৰ্তমান আৰু যদি আপোনাক লাগে আপুনি বাই কৰি লওক আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেনেহলে সাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো দবাই দিব যাতে আগলৈ দিয়া নতুন ভিডিঅ' নটিফিকেশন আপোনাক সোনকালে